নমস্কাৰ বন্ধুসকল, আসামিস এডুকেশ্যন ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আচলতে মই আপোনালোকৰ কাৰণে এনেকুৱা এটা এপ্লিকেশ্যন লৈ আহিছোঁ, এনেকুৱা এটা এপ লৈ আহিছোঁ যিটোৰ দ্বাৰা আপোনালোকে ঘৰতে বহি অনলাইনত গেম খেলি আৰু ৰেফাৰ কৰি আপোনালোকে আপোনালোকৰ মোবাইল ফোনটো ব্যৱহাৰ কৰি পাৰ্ট টাইম হিচাপত আৰ্নিং কৰিব পাৰিব। মানে আপোনালোকে ইয়াতে যদি আপোনালোকে অনলাইনত গেম খেলে আৰু এপটো যদি আপোনালোকৰ বেলেগক দি পেলাই, আপোনালোকৰ বন্ধুসকলক দি পেলাই যদি ৰেফাৰ কৰি পেলাই কৰে, তেতিয়া আপোনালোকে যদি সেই বন্ধুজনে যদি সেই গেমটো যদি ডাউনলোড কৰে তেতিয়া আপোনালোকৰ একাউণ্টত পইচা সোমাব। চ' এইটো আচলতে আপোনালোকে কোনো ধৰণৰ ফ্ৰড এপ নহয়। চ' আপোনালোকে দেখাই পাইছে এইটো এপৰ আচলতে ব্ৰেণ্ড এম্বেচাডৰ হৈছে মহেন্দ্ৰ সিং ধোনী আৰু প্লে ষ্ট'ৰত ইয়াৰ ৰেটিং আছে 4.7। ইয়াতে যদি আপোনালোকে এই গেমটো ডাউনলোড কৰিব বিচাৰে তেতিয়াহ'লে আপোনালোকে গুগল ক্ৰমত বা গুগলত আপোনালোকে চাৰ্চ কৰিব পাৰে উইনজ' গেম গেমছ ডট কম, আৰু ডট কম মৰাৰ পাছত আপোনালোকে দেখা পাব এনেকৈ এটা ইণ্টাৰফেচ অ'পেন হ'ব। ইয়াত প্ৰথমতে লিখা আছে ভাৰত লাৰ্জেষ্ট গেমিং প্লেটফৰ্ম বুলি লিখা আছে, আৰু ইয়াতে ডাউনলোড এণ্ড গেট 550 ৰুপিজ দেখাই থৈছে, আপোনালোকে দেখাই পাইছে। চ' আপোনালোকে ইয়াতে ডাউনলোডত ক্লিক কৰিব। এতিয়া ডাউনলোডত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এনেকৈ দেখাব 212 ডাউনলোড উইনজ' এ পি কে এনিৱে, তাৰপিছত আপোনালোকে ডাউনলোড এনিৱেত ক্লিক কৰিব। তাৰপিছত ডাউনলোডিং ফাইল ইয়াতে দেখা পাইছে ডাউনলোড হৈ আছে, ডাউনলোড কমপ্লিট হ'বলৈ দিব, তাৰপিছত আপোনালোকে অ'পেন কৰিব। চ' গেমটো ডাউনলোড হোৱালৈকে আপোনালোকে ভালকৈ চাই ল'ব। ইয়াতে ডেস্কটপ ছাইট কৰি লৈ ধুনীয়াকৈ চাই ল'ব পাৰিব। ইয়াতে আপোনালোকে গোটেইখিনি দেখাই পাইছে, মই ডেস্কটপ ছাইট কৰি দেখাই দিছোঁ। ইয়াতে আপোনালোকে এছ এম এছ যোগেও এপৰ লিংকটো পাব পাৰে। ইয়াতে যদি ডাউনলোড হৈ গ'ল এপটো, মই অ'পেন কৰি দেখাম আপোনালোকে চাই থকা ভিডিঅ'টো। ইয়াতে আপোনালোকে এণ্টাৰ 10 ডিজিট মোবাইল নাম্বাৰ দেখা পাইছে, গেট এপ লিংক এছ এম এছ, এছ এম এছৰ যোগেদি আপোনালোকে পাব এপ্লিকেশ্যনৰ লিংকটো। চ' আপোনালোকে যদি এপ্লিকেশ্যনৰ লিংকটো এপ্লিকেশ্যনৰ যোগে পাব বিচাৰে তেতিয়াহ'লে ইয়াতে ক্লিক কৰিব পাৰে, তেতিয়া আপোনালোকে এপ্লিকেশ্যনৰ লিংকটো চেণ্ড কৰি দিব। ইয়াতে 10 কৰোৰ এক্টিভ ইউজাৰ্ছ, 10 কোটি মানুহে ইউজ কৰি আছে, 200 কৰোৰ প্ৰাইচ ডিষ্ট্ৰিবিউটেড। চ' 200 কোটি প্ৰাইচ পাইছে মানুহে, ঠিক আছে। ইয়াতে আপোনালোকে পে'টিএম, ইউ পি আই আৰু বেংক ট্ৰেঞ্চফাৰ যোগেদি আপোনালোকে পাব আপোনালোকৰ যোনখিনি ইনকাম হ'ব সেইখিনি। ইয়াতে যদি চাই আপোনালোকে কি কি ইয়াতে খেলিব পাৰিব, টপ মোবাইল গেমছ অন উইনজ' এপ, উইনজ' এপৰ এপত আপোনালোকে কি কি গেম খেলিব পাৰিব, লুডু গেম খেলিব পাৰিব, ফেণ্টেচি ক্ৰিকেট খেলিব পাৰিব, ফ্ৰুইট চামুৰাই খেলিব পাৰিব, মেট্ৰ' চাফাৰ খেলিব পাৰিব, চাৰ্ফাৰ কেৰম বৰ্ড খেলিব পাৰিব, বাবুল শ্বুটাৰ 2 খেলিব পাৰিব, আৰ্চাৰী গেম খেলিব পাৰিব, বাস্কেটবল খেলিব পাৰিব। চ' ইয়াতে গোটেইখিনি পল খেলিব পাৰিব, গোটেইখিনি দেখা পাইছে আপোনালোকে। ইয়াতে উইন 2 ক্ৰ'ৰ প্লাছ লোকেশ গেমাৰ, উইনজ' ইজ দ্য বেষ্ট অনলাইন আৰ্নিং এপ, আই এম এ বিগ ক্ৰিকেট ফেন এণ্ড আই লাভ প্লেয়িং ফেণ্টেচি ক্ৰিকেট অন উইনজ', আই অলছ' প্লে ক্ৰিকেট এণ্ড ৰিনাউট গেমছ অন উইনজ' এণ্ড আৰ্ণ কেছ এমাউণ্ট অনলাইন ডেইলি। চ' ইয়াতে মেছেজ এটা দি থৈছে, আপোনালোকে চাই ল'ব। ইয়াতে 4.7 ৰেটিংছ আছে আউট অফ 5, 150K প্লাছ ৰেটিংছ আছে দেখা পাইছে আপোনালোকে। এতিয়া গোটেইখিনি চাই ল'ব পাৰিব। এতিয়া মহেন্দ্ৰ সিং ধোনীয়েও কিবা কিবি কৈছিলে, আপোনালোকে ভিডিঅ'বিলাক চাই ল'ব আপোনালোকৰ মোবাইলত নিজে উলিয়াই পেলাই। এতিয়া গোটেইখিনি দিয়া আছে, আপোনালোকে চাই ল'ব পাৰিব। ইয়াতে আপোনালোকে এণ্ড্ৰইড এপতো আৰু এপল ষ্ট'ৰৰ পৰাও আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব। চ' এপটো ডাউনলোড হোৱাৰ পাছত আপোনালোকে অ'পেন কৰিব। ইয়াতে আপোনালোকে দেখা পায় 212 ইনষ্টল দিছ এপ্লিকেশ্যন, ইয়াতে ইনষ্টলত ক্লিক কৰিব, তাৰপিছত এপটো ইনষ্টল হ'বলৈ দিব। এপ্লিকেশ্যনটো ইনষ্টল হোৱাৰ পাছত আপোনালোকে ইয়াতে অ'পেনত ক্লিক কৰিব, ডান কৰি নিদিব, অ'পেনত ক্লিক কৰিব। অ'পেন কৰি পেলাই আপোনালোকে গেমটো উলিয়াই ল'ব। অ'পেন কৰাৰ পিছত ইয়াতে আপোনালোকে লেংগুৱেজটো ছিলেক্ট কৰিব, আপোনালোকে যোনটো লেংগুৱেজত ছিলেক্ট কৰে, ইংলিছ, হিন্দী গোটেইকেইটা ভাষাই আছে, বাংলা, মাৰাঠী গোটেইকেইটা আছে। কণ্টিনিউ উইথ লেংগুৱেজ কৰিব, লেংগুৱেজটো ছিলেক্ট কৰাৰ পাছত ইয়াতে মই ইংলিছ ছিলেক্ট কৰিলোঁ, তাৰপিছত কণ্টিনিউ উইথ ইংলিছ ছিলেক্ট কৰিব। ক্লিক কৰাৰ পিছত এনেকৈ আহিব, আপোনালোকৰ মোবাইল নাম্বাৰটো দিবলৈ আহিব, ইয়াতে আপোনালোকৰ মোবাইল নাম্বাৰটো ইয়াতে দিব, ইয়াতে নিজৰ মোবাইল নাম্বাৰটো আপোনালোকে দিব। মোবাইল নাম্বাৰটো দিয়াৰ পাছত আপোনালোকৰ তাত কোড এটা আহিব, তাৰপিছত ভেৰিফাই হৈ যাব নিজে নিজে। তাৰপিছত আপোনালোকে দেখা পাইছে ইয়াতে গোটেইকেইটা এলাউ কৰিব, ইয়াতে আপোনালোকে হোৱাইল ইউজিং দ্য এপ কৰিব পাৰে, ইয়াতে গোটেইকেইটা এলাউ কৰিব। ইয়াতে দেখা পাইছে মোৰ প্ৰফাইলটো ওলাই গ'ল, ইয়াতে আপোনালোকে দেখা পাইছে 20 ৰুপিজ ওপৰ ৱালেট দেখাই আছে। চ' ইয়াতে গোটেইখিনি আছে, আপোনালোকে চাব পাৰে। ইয়াতে আপোনালোকে স্পিনো কৰিব পাৰে, গোটেইখিনি ইয়াতে আছে, আপোনালোকে চাই ল'ব পাৰিব। ইয়াতে ৰেফাৰ কৰিব পাৰে,
ইয়াতে আপোনালোকে দেখা পাইছে স্পিন কৰিলে আপোনালোকে 2 টকা মই পালো এইমাত্ৰ আপোনালোকে গেমটো খেলি দেখাই দিছো তে আকো প্লে নাও দেখা পাইছে ওয়ার্ল্ড ওয়ার ইজ এ টিম টুর্নামেন্ট ফরম্যাট সিলেক্ট আছে আপোনালোকে গুটেখিনি সিলেক্ট কৰিব পাৰিব ইয়াতে চাই মেলি ওয়ার্ল্ড ওয়ার ইজ এ টিম আপোনালোকে মই ডেসক্রিপশনত লিংকটো দি দিম হে লিংকটো পা ডাউনলোড কৰিব যাতে মোৰ ৰেফাৰেল কোডটো দিব তেতিয়া আপোনালোকে ময়ো কিবা এটা পাম সো আপোনালোকে কিবা এটা পাব সো এইটো কাৰণে মোৰ লিংকটো পা আপোনালোকে ৰেফাৰ কৰিবলৈ মই আপোনালোকক কৈছো ডেসক্রিপশনত লিংকটো দিয়া আছে ডেসক্রিপশনৰ পা আপোনালোকে ডাউনলোড কৰিব আৰু এইখিনিতে এটা কথা মন কৰিবলৈকে আপোনালোকে যেতিয়া আপোনালোকৰ বন্ধুসকলৰ লগত শ্বেয়াৰ কৰিব ৰেফাৰ কৰিব আপোনালোকৰ লিংকটো চেণ্ড কৰিব আৰু আপোনালোকৰ লিংকটোৰ যোগেদি তেওঁলোকে যেতিয়া সেই এপটো ডাউনলোড কৰিব এই এপটো ডাউনলোড কৰিব তেতিয়া আপোনাৰ একাউণ্টতো পইচা সোমাব আৰু তেওঁৰ একাউণ্টতো পইচা সোমাব চ' আপোনালোকে ইয়াৰ কাৰণে আপোনাৰ ৰেফাৰত ক্লিক কৰিব ৰেফাৰত ক্লিক কৰিব কৰাৰ পাছত আপোনাৰ গেট ইয়াতে আপোনালোকে দেখা পাইছে গেট 100 rupees নাওত ক্লিক কৰিব তাৰপিছত আপোনালোকে হোৱাটছএপ ফেচবুক য'তেই আপোনালোকে শ্বেয়াৰ কৰিব বিচাৰে তাতে শ্বেয়াৰ কৰিব পাৰিব ইয়াতে হোৱাটছএপতে মই শ্বেয়াৰ কৰি দেখাইছোঁ আপোনালোকক ইয়াতে মই শ্বেয়াৰ কৰি দিছোঁ ইয়াতে আপোনালোকে চেণ্ড ক্লিক কৰিব চেণ্ডত যেতিয়া আপোনালোকৰ এইটো গুচি যাব ঠিক আছে ইয়াতে আপোনালোকে গুচি গ'ল এইটো হৈছে আপোনালোকৰ লিংকটো এইটো আপোনালোকে দেখা পাইছে এইটো হৈছে আপোনালোকৰ নিজৰ লিংকটো বনি যাব সেই লিংকটোৰ যোগেদি যেতিয়া আপোনালোকৰ বন্ধুসকলে গেমটো ডাউনলোড কৰিব তেতিয়া আপোনালোকৰ একাউণ্টত পইচা সোমাব আপোনালোকে গেমখিনি খেলিব পাৰিব আৰু স্পিন কৰিব পাৰিব স্পিন কৰি পেলাই আপোনালোকে পইচাখিনি চাব পাৰিব মই ৱালেটত মোৰ পইচা কিমান আছে দেখুৱাই দিছোঁ ইয়াতে 22 rupees ওপৰত দেখা পাইছে গোটেইখিনি ইয়াতে এড কেছো কৰিব পাৰে আপোনালোকে কেছো ইয়াতে এড কৰিব পাৰে ইয়াতে গোটেইখিনি আছে আপোনালোকে গোটেইখিনি চাই ল'ব পাৰিব ভালদৰে আপোনালোকৰ নিজৰ মোবাইলত ইয়াতে গেমটো খেলিব পাৰে ইয়াতে গোটেইখিনি আছে দেখা পাইছে কল ব্ৰেক আছে উইনজৰ ৰামি গোটেইখিনি আছে ব্ৰেকি ব্লাইটছ ফেণ্টেচি ৱাৰ গোটেইখিনি আছে দেখা পাইছে লুডু খেলিব পাৰিব আপোনালোকে লুডু ইয়াতে লুডুটো খেলি দিলে বহুত টাইম লাগিব সেইটো কাৰণে মই লুডুটো খেলি নিদিওঁ ইয়াতে আপোনালোকে প্লে নাওত ক্লিক কৰিব ইয়াতে গেমটো অকণমান দেৰি ৰখিব লাগিব লুডিং গেম দেখা পাইছে ইয়াতে আপোনালোকে গেমটো খেলিব পাৰিব সো আজিৰ ভিডিঅ'ত ইমানখিনি আছিল যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে ভিডিঅ'টো শ্বেয়াৰ কৰিব নেপাহৰিব ভিডিঅ'টো লাইক কৰিব ধন্যবাদ